নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ দুটাকৈ ডি চি অফিচৰ ফালৰ পৰা অৰুণোদয় সহায়কৰ ভালেকেইটা পোষ্ট মুকলি হৈছে আৰু ইয়াতে মাহিলী দৰমহা যথেষ্ট ধুনীয়া। তো ভিডিঅ'টোত কম সময়তে আপোনালোকে গম পাব। প্ৰথমতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আগন্তুক PNRD এক্সাম বা অন্যান্য এক্সামৰ কাৰণে আপোনালোকে এই কিতাপখন কিনিব পাৰে। ইয়াতে GK, মেথছ, ৰিজনিং, ইংলিছ সকলো টপিক ধুনীয়াকৈ কভাৰ কৰা আছে। ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। তো ইয়াতে প্ৰথম ডি চি অফিচটো হৈছে বৰপেটা। বৰপেটা ডি চি অফিচৰ ফালৰ পৰা 32টাকৈ অৰুণোদয় সহায়কৰ পদ মুকলি হৈছে আৰু ইয়াৰ কাৰণে লাষ্ট ডেট ৰাখিছে 31 আগষ্ট 2020। তো আপোনালোকে সোনকালে এপ্লাই কৰিব লাগিব। আৰু চাওক, এই 32টা পোষ্ট আনৰিজাৰ্ভ, অৰ্থাৎ সকলো এপ্লাই কৰিব পাৰে ইয়াতে। আৰু অন্যান্য ডিষ্ট্ৰিক্টৰ ফালৰ পৰাও আহিছে, যেনে কৰিমগঞ্জ, কাছাৰ, হাইলাকান্দি, নগাঁও, আপোনালোকে এইবিলাকো চাই ল'ব। ইয়াতে লিংকবিলাক মই দি দিছোঁ। শিক্ষাগত অৰ্হতা তথা অভিজ্ঞতাৰ কথা কৈছে ইয়াতে, গ্ৰেজুৱেশ্যন আৰু লগত এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা। আৰু যদি আপোনাৰ এনেকুৱা ধৰণৰ এক্সপেৰিয়েঞ্চ আছে, বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব। এক্সপেৰিয়েঞ্চ নহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আপোনালোকৰ এই ক্ষেত্ৰত লেপটপ বা ডেস্কটপ কম্পিউটাৰ থকাটো প্ৰয়োজন। আৰু বয়সৰ সময়সীমা দিছে 21-35 বছৰ পৰ্যন্ত। মাহিলী দৰমহা 15,000কৈ। আৰু ইয়াতে চাওক, এই বৰপেটা ডিষ্ট্ৰিক্টৰ পৰা যিটো ভেকেঞ্চি আহিছে, এইটোৰ যিটো ছিলেকশ্যন প্ৰক্ৰিয়া, সেইটো অনলাইন টেষ্ট এটা অনুষ্ঠিত হ'ব। তো সেইদৰে ছিলেক্ট কৰা হ'ব। আৰু যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড, তেওঁলোকে এপ্লাই কৰিবলৈকে nuke.assam.gov.in/বৰপেটা /OS তো এই লিংকত গৈ এপ্লাই কৰিব লাগিব। তো আপোনালোকে 28 আগষ্টৰ পৰা অলৰেডি আৰম্ভ হৈছে এপ্লাই, আৰু 31 আগষ্টৰ গধূলি 5 বজালৈকে এপ্লাই কৰিব পাৰিব। তো অনলাইন এপ্লাই কৰাৰ লিংকটো ইয়াতে দি দিছোঁ আৰু এডভাৰ্টাইজমেণ্ট ফাইলটো আপোনালোকে চাই ল'ব পাৰে। তো আৰু এটা ভেকেঞ্চি আছে, যিটো আহিছে ডেপুটি কমিশ্যনাৰ লখিমপুৰৰ ফালৰ পৰা। ইয়াতে 16টা অৰুণোদয় সহায়কৰ পোষ্ট মুকলি হৈছে। বয়স একেই, বয়সটো ইয়াতে 18-35 দিছে, ইয়াৰ আগৰটোত 21-ৰ পৰা আছিলে। তো মাহিলী দৰমহাটো একেই আৰু ইয়াৰ এটা ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। বৰপেটাৰ হ'ব অনলাইন টেষ্ট আৰু লখিমপুৰৰ ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত হ'ব 6 ছেপ্টেম্বৰ 2020। তো আপোনালোকে এই পদকেইটাৰ কাৰণে আৰু এক্সট্ৰাকৈ এপ্লাই কৰিব নালাগে, ডাইৰেক্টলি ইণ্টাৰভিউ দিব গ'লেই হ'ল। আৰু শিক্ষাগত অৰ্হতাটো একেই, গ্ৰেজুৱেশ্যন লগত এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা। তো যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেনেহ'লে ভাল কথা, বেছি প্ৰিফাৰেঞ্চ পাব, নহ'লেও কোনো কথা নাই। তো আপোনালোকে ৱাক ইন ইণ্টাৰভিউ দিবৰ কাৰণে কনফাৰেঞ্চ হ'ল অফিচ অফ দ্য ইন্সপেক্টৰ অফ স্কুলছ LDC NL ইয়ালৈকে উপস্থিত হ'ব লাগিব। বিশেষকৈ লখিমপুৰৰ বন্ধু বান্ধৱীসকলেহে ইয়াতে এপ্লাই কৰাটো উচিত, কাৰণ যিহেতু গোটেই লখিমপুৰ ডিষ্ট্ৰিক্টখনৰ বিভিন্ন ঠাইত আপোনালোকে ঘূৰিব লাগিব আৰু বিভিন্ন ঠাই চিনি পোৱাটো প্ৰয়োজন। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।